কিছুমান ল'ৰা আছে চবকে কোৱা নাই দে কিছুমানক কৈছোঁ বাপেকৰ পইচা দি ৰিচাৰ্জ কৰে আৰু গাৰ্লফ্ৰেণ্ডক ক'ব তোমাক যি লাগে তাকে দিম দে তই বয়ফ্ৰেণ্ডৰ পৰা ৰিচাৰ্জ ভৰাই আৰু তই বয়ফ্ৰেণ্ডক প্ৰমিছ কৰিব যোৱা বাবু মই তোমাক নাপালে মৰি যাম ৰিচাৰ্জটো নিদিয়াৰ কাৰণে মৰি যাম ৰিচাৰ্জটো দিয়াৰ পাছত তই কোন চেটৰ বাল মই এটা কথা বুজি নাপাওঁ I don't know মানে why I don't know মানে why ময়ো এটা কথা বুজি নাপাওঁ যে তই এই ইংলিছটো কাৰ পৰা শিকি আহিছা মোৰতো বিশ্বাসেই হোৱা নাই তই লিখিব নাজানা চাইৰি বানান আৰু মাৰি আছা ইয়াত ইংলিছ মইতো মৰি গেলো গাঁৱত বিয়া নহয় গাঁৱৰ এইগিলা জাগা হ'ল নেকি গাঁৱত কোনোবা থাকে নেকি সিহঁতৰ ৰাস্তা ঘাট তই ৰাছিয়ানৰ মাল নেকি তই যে গাঁৱত মৰি গ'লেও বিয়া নহয় তই কি ডাইলগ দিব গাঁৱত এইগিলা ৰাস্তা হ'ল নেকি গাঁৱত কোনোবা থাকে নেকি মইতো মৰি গ'লেও গাঁৱত বিয়া নহয় বালত বিয়া হবি যা তই ওফো কোনে থেকে ৰাস্তাত পানী পেলাইছে তই গমেই পোৱা নাই নেকি এটা কোনে পানী পেলালে ৰাতি ইয়াতে মুটি কেনে পানী পেলাইছে তোৰ মায়েৰে চব ইয়াতে বোলে ফুটি হৈছিল তাৰ কাৰণে ইয়াত মুটিছে মান ভাল ৰাস্তাটোত কোনে যে পানী পেলাইছে হয় দিয়াছো কথাটো ইমান ধুনীয়া ৰাস্তাটোত এনেকৈ কিয় পেচাব কৰি বাছ ওলাই থৈ যাব লাগে ফুৰি এইটো কি দি দিছে এক্সেৰিয়া ফুলক বাদাল পেলাই থৈ দিছি আজি আমি কথা পাতিম এই হিজিৰাটোৰ ওপৰত এক যদি ক'ৰবাত আপোনালোকে দেখা আপোনালোকে ধৰিবই নোৱাৰিব ই ছোৱালী নে হিজিৰা মাইনা তই ফিল্টাৰ লগাই আনিব লাগিব দাড়ি কাৰণ আমি সকলোৱে জানো যে তোৰ নাই বাড়ি এটা সঁচা কথা কওঁ দেই গাইছ আমাৰ ইয়াত এটা হিজিৰা আহিছে সঁচা কথা কোৱা ই বহুত সঁচা কথা কয় দেচোন বাবা ক তই কি সঁচা কথা ক ছোৱালীবোৰতকে কিন্তু বোৱাৰীবিলাকৰ ৰিলবিলাক বেছি ভাল লাগে সি যিহেতু নিজে হিজিৰা চ' হিজিৰাৰ গুণটো গাবই আমি তাতে ক'ব লগা একো নাই হয়নে নহয় হিজিৰা হিজিৰাবিলাকেতো এনেও মাইকীৰ মেখেলা তলতে সোমায় তাক ছোৱালী নালাগে বোলে তোক কি লাগে কোনোবা যদি বোৱাৰী আছা মোক ফ'ল' কৰি দিয়া মই তোমালোকক ফ'ল' বেক দি আছো ছোৱালীবোৰ বাদ দিছো দেই তই ভাবিছা নেকি তই বোৱাৰীবিলাকক ছাপোৰ্ট কৰিব গ'লে তোক মহান বুলি ক'ব তোক হিজিৰা আৰু বোৱাৰী পাগল বুলি ক'ব